welcome to Saya's kitchen. Aji moi apnalukor karone raisu eta dessert recipe, eggless bread pudding. Tar karone ami ki kilo su sauce na. Okay, khon moi low to medium flame ot rakhi. Moi yate disu 1/4 cup chini. Etia bhalore caramelize kora lage ami rakhi. দেখিছে চেনিখিনি লাহে লাহে কেৰামেলাইজ হ'বলৈ আৰম্ভ হৈছে ইয়াৰ যোনটো এটা বহুত ধুনীয়া কেৰামেল কালাৰ আহে আমি সেইটো কালাৰ অহালৈকে ৰাখিম এয়া দেখিছে এতিয়া গোটেইখিনি কেৰামেলাইজ হোৱাৰ পিছত আমি জুইৰ ফ্লেমটো ল'ত ৰাখিম নহ'লে ইয়াৰ কালাৰটো বহুত ডাৰ্ক হৈ যাব পাৰে চ' আপোনালোকে যদি ভাল কালাৰটো অহা বিচাৰিছে তেতিয়াহ'লে ল' ফ্লেমতে অলপ সময় গৰম কৰিব আৰু ইয়াৰ পিছত আমি এটা ষ্টীলৰ বাচন ল'ম আপোনালোকে টিফিনো ল'ব পাৰে বা বেলেগ ধৰণৰ ষ্টীলৰ বাতিও ল'ব পাৰে আৰু ইমিডিয়েটলি এইটো যোনটো আপোনালোকে বাচন ল'ব তাতে ট্ৰান্সফাৰ কৰি দিব এয়া দেখিছে অলৰেডি ইয়াৰ কালাৰটো ওলাই গৈছে ইমান এটা ধুনীয়া কালাৰ ওলাইছে এতিয়া আমি দেৰি নকৰি আমি বাচনটোলৈ ট্ৰান্সফাৰ কৰিম এয়া দেখিছে মই অন্য এটা ষ্টীলৰ বাচনত ট্ৰান্সফাৰ কৰি লৈছোঁ চিৰাপখিনি আৰু আপোনালোকে দেখিছে চাৰিওফালে লাগি যোৱাকৈ মই ৰাখিছোঁ চ' আপোনালোকে যেতিয়া কেৰামেলাইজড হৈ যাব তাৰ পিছত ইমিডিয়েটলি যোনটোৱে বাচন লয় তাতে ট্ৰান্সফাৰ কৰি ল'ব নহ'লে এইখিনি বহুত ডাঠ হৈ যায় আৰু চাৰিওফালে নালাগিবও পাৰে আৰু আপোনালোকে কেয়াৰফুল হ'ব আৰু এই বাচনটোত যেতিয়া গোটেইখিনি ট্ৰান্সফাৰ কৰে বহুত গৰম হৈ যায় তাৰ কাৰণে আপোনালোকে টুইজাৰ বা কাপোৰ লৈ ল'ব এতিয়া আমি এইখিনি ঠাণ্ডা হ'বলৈ দিম এক্সট্ৰাকৈ ৰাখি দিম আমি বাকী প্ৰচেছখিনি কৰোঁ আহক ইয়াতে মই আৰু এটা কথা ক'ম দেখিছে পেনখনত আৰু অলপমান থাকি গ'ল চ' আপোনালোকে টেনশ্যন নল'ব ইয়াতে আপোনালোকে ঠাণ্ডা পানী দি অলপ সময়ৰ কাৰণে যদি তিয়াই ৰাখে এইখিনি নিজে নিজে এৰাই যাব এতিয়া দেখিছে মই ছখন ইয়াতে ব্ৰেডৰ স্লাইচ লৈছোঁ আৰু ইয়াৰ চাইডবোৰ এতিয়া কাটি ল'ম এয়া দেখিছে এতিয়া গোটেইখিনি আমি ব্ৰেড ক্ৰাম্ছ বনাম এতিয়া দেখিছে মই ইয়াতে কাষ্টাৰ্ড পাউডাৰ লৈছোঁ ভেনিলা ফ্লেভাৰ ইয়াৰে মই 4 tablespoons ল'ম আৰু 1/2 cup পানী মই ইয়াতে এড কৰিম এতিয়া দেখিছে মই এখন কেৰাহী লৈ লৈছোঁ আৰু ইয়াতে দিছোঁ 1 cup গাখীৰ আৰু দিছোঁ 1/2 cup আৰু চেনি দিছোঁ 1/2 cup এতিয়া মই মিডিয়াম ফ্লেমতে ৰাখি অলপ সময়ৰ কাৰণে গাখীৰখিনি বইল কৰি লওঁ আপোনালোকে মন কৰিব যাতে গাখীৰখিনি ফ্ৰিজত থকা নলয় ৰুম টেম্পাৰেচাৰত থকাৰ গাখীৰে লয় আৰু এতিয়া মই ইয়াতে কাষ্টাৰ্ডখিনি এড কৰিম লাহে লাহে এতিয়া ইয়াতে কাষ্টাৰ্ড পাউডাৰখিনি মই দিয়া ধৰণেৰে এড কৰিব যাতে গোটেই গাখীৰখিনিত ভালদৰে মিক্স হয় এয়া দেখিছে লাহে লাহে ডাঠ হ'বলৈ ধৰিছে এতিয়া আমি জুইৰ ফ্লেমটো একেবাৰে ল' কৰি দিম আৰু ইয়াতে এতিয়া ব্ৰেড ক্ৰাম্ছখিনি এড কৰিম এনেধৰণে এচামুচ এচামুচ কৰি দি আপোনালোকে প্ৰথমতে লাহে লাহে মিলাই ল'ব গোটেইখিনি একেবাৰতে ঢালি নিদিব
গোটেইখিনি ভালদৰে মিক্স যাতে হয় আপোনালোকে তাৰ প্ৰতি লক্ষ্য ৰাখিব আৰু জুইৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিব। এতিয়া দেখিছে আমি যোনখিনিখিনি অলৰেডি থৈ দিছিলোঁ ঠাণ্ডা হ'বৰ কাৰণে, ইয়াতে এতিয়া এই গোটেইখিনি ইয়াতে মিক্স কৰিম। গোটেই চাৰ্ফেচটো যাতে স্মুথ হয় তেনেধৰণে আপোনালোকে ভালদৰে এইখিনি মিলাই ল'ব। তাৰপিছতে এতিয়া মই ইয়াতে ফয়েল পেপাৰ দি কভাৰ আপ কৰিম। মোৰ ওচৰত ইমানটো চাইজৰ ঢাকিবৰ কাৰণে একো নাই, আপোনালোকে যদি আছে বেলেগ ঢাকিবলৈ কাৰণে বাচন তো আপোনালোকে তেনেধৰণে ঢাকি ল'ব পাৰে। দেখিছে এখন কেৰাহী লৈছোঁ আৰু ইয়াতে মই একেবাৰে গৰম পানী দিছোঁ। তাৰপিছতে দিছোঁ এডাল ষ্টেণ্ড, আপোনালোকে বেলেগ ষ্টিলৰ প্লেট বা বেলেগ ষ্টিলৰ লৈ ল'ব পাৰে। তাৰপিছত দেখিছে এইখিনি খুব সাৱধানেৰে ইয়াত বহাই দিব আৰু এতিয়া আমি 25-35 মিনিটছৰ কাৰণে ষ্টিম হ'বলৈ এৰি দিম। 25 মিনিটছ হোৱাৰ পিছত মই এবাৰ চেক কৰিবলৈ লৈছোঁ। এনেদৰে চাব টুথপিক দি পেলাই, যদি চাফাকৈ নাহে তেতিয়া গম পাব যে আৰু অলপ সময় আমি ৰাখিব লাগিব। এই দেখিছে মোৰ চাফাকৈ অহা নাই, চ' আমি আৰু অলপ সময় কাৰণে ষ্টিম কৰিম। ইয়াত দেখিছে এইখিনি অলৰেডি ষ্টিম হৈ গৈছে। এতিয়া আমি ৰুম টেম্পাৰেচাৰতে এনেদৰে ঠাণ্ডা হ'ব দিম, তাৰপিছত আমি ফ্ৰিজত ৰাখি দিম 3-4 hours কাৰণে। ইয়াত দেখিছে 3 hours ৰখাৰ পিছত এতিয়া মই উলিয়াই আনিছোঁ ফ্ৰিজৰ পৰা। এতিয়া দেখিছে এখন ডিছ ল'ম, ডিছখনৰ এনেধৰণে আমি উলিয়াই দিম। তাৰপিছত ইয়াতে অলপ টেপ কৰিলোঁ,